হাই মাই লাভস, আজি এটা ৰিকুৱেষ্টেড ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আয়ুষ্মান ভৱৰ বহুত কেইগৰাকী দৰ্শকে কমেণ্ট কৰিছে যে তেখেতসকলে যেতিয়া তেখেতসকলৰ পত্নীৰ লগত যৌন ক্ৰিয়া কৰে তেতিয়া পত্নীৰ ভেজাইনাৰ পৰা বহুত বেয়া স্মেল ওলায়, মানে পত্নীৰ যৌনিৰ পৰা বহুত বেয়া গুণ ওলায়। সেই গুণ কেলেই ওলায় আৰু তাৰ পৰা কেনেকৈ পৰিত্ৰাণ পাব, সেই বিষয়ে আলোচনা কৰিম আজিৰ এই ভিডিঅ'টোত। যিসকল মহিলাই সদায় গা ধুৱে তেখেতসকলে সদায় নিজৰ পেণ্টিও চেঞ্জ কৰে আৰু তেখেতসকলে সদায় খায় স্বাস্থ্যকৰ খাদ্য, তথাপিও সেই মহিলাগৰাকীৰ ভেজাইনাৰ পৰা গুণ ওলায়। যেতিয়া পতি পত্নীয়ে যৌন ক্ৰিয়া কৰে তেতিয়া সেই পত্নীগৰাকীৰ যৌনিৰ পৰা বেয়া গুণ ওলাব পাৰে আৰু সেই গোন্ধৰ কাৰণে মহিলাগৰাকীয়ে খুব অশান্তিত ভোগে আৰু পুৰুষজনেও অৰেল দিবলৈ সংকোচ কৰে। কিন্তু আপুনি ভাবি চাইছেনে সেই গুণ কেলেই ওলায় আৰু কিমান প্ৰকাৰৰ গুণ আছে? প্ৰকাৰ বুলি কেলেই কৈছোঁ, বেলেগ প্ৰকাৰৰ গুণ মানে সেই প্ৰকাৰটোৰ অনুযায়ী কিবা প্ৰব্লেম আছে। এইখিনিতে মই আপোনালোকক এটা খুব ইম্পৰ্টেণ্ট কথা ক'বলৈ ওলাইছোঁ। যিসকল মহিলাৰ যোনিৰ পৰা বহুত বেছি গুণ ওলায় আৰু বহুত ষ্ট্ৰং আৰু বহুত বেয়া গুণ ওলায়, আপোনালোকে বুজিব সেই মহিলাগৰাকীয়ে কিবা বেমাৰ সংক্ৰমণগ্ৰস্ত হৈ আছে। প্ৰথমতে আলোচনা কৰিম মহিলাসকলৰ যোনিৰ পৰা যদি মাছৰ নিচিনা স্মেল আহে ইয়াৰ অৰ্থ কি। প্ৰায়ভাগ সময়ত দেখা যায় পুৰুষসকলে কমপ্লেইন কৰে যে তেখেতসকলৰ পত্নীৰ যোনিৰ পৰা মাছৰ নিচিনা গুণ ওলায় আৰু সেই গোন্ধৰ কাৰণে মহিলাগৰাকীও বহুত সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। এই সমস্যাটোৰ কাৰণে মহিলাগৰাকীয়ে যৌন ক্ৰিয়া কৰাৰ পৰা বিৰত থাকে। আয়ুষ্মান ভৱৰ মহিলা দৰ্শকসকলৰ মাজৰ কোনোবাই যদি এই সমস্যাত সন্মুখীন হৈ আছে তেতিয়াহ'লে অতি সোনকালে এজন গাইনকলজিষ্টক দেখুৱাই ল'ব। যোনিৰ পৰা যদি মাছৰ নিচিনা গুণ ওলায় তেতিয়াহ'লে সেয়া হ'ল গম্ভীৰ সংক্ৰমণৰ লক্ষণ। এনে অৱস্থাত মহিলাসকলৰ যোনিৰ pH বেলেঞ্চ বেয়া হৈ যায়। এই গোন্ধৰ বাহিৰেও যদি আপোনালোকৰ ভেজাইনাৰ পৰা যোনিৰ পৰা গ্ৰীণ কালাৰৰ ডিচাৰ্জ হয় তেতিয়াহ'লে সেয়া এটা খুব গম্ভীৰ পৰিস্থিতিৰ সংকেত হ'ব পাৰে। কিছুমান মহিলাৰ যোনিৰ পৰা টেঙাজাতীয় গুণ এটা ওলায়। যোনিৰ পৰা টেঙা গুণ ওলোৱা মানে হ'ল আপোনালোকে যোনিক ভালদৰে চাফা কৰা নাই। যদি আপোনালোকে যোনিৰ চাফ চিকুণতা মেইনটেইন নকৰে তেতিয়া বহুত প্ৰকাৰৰ বীজাণু সংক্ৰমণ হোৱাৰ চান্স থাকে। যোনিৰ পৰা টেঙা গুণ এইকাৰণে ওলাব পাৰে কাৰণ আপোনালোকৰ ঘামৰ যে গ্ৰন্থিবোৰ আছে সেই গ্ৰন্থিবোৰত তেলতীয়া পদাৰ্থ থকা কাৰণে আপোনালোকে সেই টেঙাজাতীয় গুণ এটা পায়। এই গুণটো নাইকিয়া কৰিবলৈ আপোনালোকে সদায় গা ধুব লাগিব আৰু যোনিক পৰিষ্কাৰ কৰি ৰাখিব লাগিব, তেতিয়া নিজে নিজে সেই গুণটো নাইকিয়া হ'ব। আৰু যদি গুণটো নাইকিয়া নহয় তেতিয়াহ'লে এজন ডক্টৰক দেখুৱাটো ভাল হ'ব, এগৰাকী গাইনকলজিষ্টক আপোনালোকে দেখুৱাই ল'ব। নেক্সট সমস্যাটো হ'ল মহিলাসকলৰ যোনিৰ পৰা ব্লিচৰ নিচিনা গুণ ওলায়। মহিলাসকলৰ যোনিৰ পৰা ব্লিচৰ নিচিনা গুণ ওলোৱাটো খুবেই কমন বুলি গণ্য কৰা হয়। যৌন ক্ৰিয়াৰ সময়ত যদি পুৰুষে কণ্ডম ব্যৱহাৰ কৰে আৰু যদি আপোনালোকে লুব্ৰিকেণ্ট ইউজ কৰে তেতিয়া এই ব্লিচৰ নিচিনা গুণ অহাটো খুবেই কমন হয় আৰু বিশেষ চিন্তা কৰিবলগীয়া কথাও নহয়। ইয়াৰ পৰা কোনো ধৰণৰ ডাঙৰ সমস্যাও নহয় কাৰণ এই গুণটো নিজে নিজে নাইকিয়া হৈ যায়। যৌন ক্ৰিয়াৰ সময়ত যেতিয়া পুৰুষে কণ্ডম পিন্ধে নাইবা মহিলাই কণ্ডম পিন্ধে, আপোনালোকে চাগে ভাবিছে মহিলাই কেনেকৈ কণ্ডম পিন্ধে। হয়, মহিলাও কণ্ডম পিন্ধে, তাৰ ওপৰত মই অতি সোনকালে এটা ভিডিঅ' লৈ আহিম কেনেকুৱা হয় মহিলাৰ কণ্ডম। এতিয়া আমি মেইন টপিকৰ ওপৰত কথা পাতোঁ। যৌন ক্ৰিয়াৰ সময়ত যেতিয়া পুৰুষে কণ্ডম পিন্ধে নাইবা মহিলাই কণ্ডম পিন্ধে নাইবা যেতিয়া লুব্ৰিকেণ্ট ইউজ কৰে সেই লুব্ৰিকেণ্ট কিহৰ লগত মিক্স হৈ যায়, ইউৰিনৰ লগত, মানে পেচাবৰ লগত মিক্স হয়, তাত এমনিয়াৰ সৃষ্টি কৰে, মানে এমনিয়াৰ উৎপাদন হয়, এটা বাই প্ৰডাক্ট, আৰু তাৰ পৰা এই ব্লিচৰ নিচিনা গুণটো ওলায়। ইয়াৰ পিছৰ সমস্যাটো হ'ল মহিলাসকলৰ যোনিৰ পৰা তামৰ নিচিনা গুণ ওলোৱা। হয়, তামৰ নিচিনা গুণ আহে দেই, মানে মেটালিক গুণ এটা ওলায়। বহুত লোকে কোৱা শুনিছোঁ যে তেখেতসকলৰ যোনিৰ পৰা তামৰ নিচিনা গুণ ওলায় আৰু কেতিয়াবা এই গুণটো বহুত বেছি উগ্ৰ হয়। কিন্তু ডক্টৰৰ মতে সেয়া কোনো চিন্তাৰ বিষয় নহয়, ভয় কৰিবলগীয়া একো কথা নাই। মহিলাসকলৰ যোনিৰ পৰা তামৰ নিচিনা গুণ তেতিয়া ওলায় যেতিয়া মহিলাসকলৰ তেজত আইৰণৰ মাত্ৰা বাঢ়ে।
আইৰণৰ মাত্ৰা বৃদ্ধি হোৱাৰ কাৰণে ধাতুৰ নিচিনা এটা গুণ ওলায় যি সময়ত নিজে নিজে নাইকিয়া হৈ যায়। সময়ে সময়ে আপোনাৰ যোনিৰ যি গুণ সেয়া চেঞ্জ হ'ব পাৰে আৰু সেয়া একদম প্ৰাকৃতিক হয় আৰু ভয় কৰিবলগীয়া কোনো কথা নাই, তাত একদম নেচুৰেল হয় সেয়া। সদায় মনত ৰাখিব আপোনাৰ ভেজাইনাৰ স্মেল মানে যোনিৰ যি গুণ সেয়া কাৰ ওপৰত নিৰ্ভৰ কৰে, আপোনাৰ ভেজাইনাৰ pH লেভেলৰ ওপৰত। আৰু আপোনাৰ শৰীৰৰ বহুত কেইবিধ বস্তুৱে সেই pH লেভেলক চেঞ্জ কৰিব পাৰে। এটা উদাহৰণ দি বুজাইছোঁ মই আপোনালোকক। ছাপ'জ আপোনালোকে ছেক্স কৰি আছে, পুৰুষ আৰু মহিলাই যৌনক্ৰিয়া কৰি আছে, পুৰুষৰ চিমেনত বহুত হাই লেভেলৰ pH থাকে, মানে পুৰুষৰ বীৰ্যত থাকে বহুত হাই লেভেলৰ pH ভেলিউ। ছ' যেতিয়া আপোনালোকে ছেক্স কৰিব মানে যৌনক্ৰিয়া কৰিব তেতিয়া অকণমান বেলেগ ধৰণৰ গুণ পোৱাটো একদম স্বাভাৱিক কথা। আৰু এই গুণটো একদম টেম্পৰেৰী হয়, খন্তেকীয়া গুণ হয়, এইটো নিজে নিজে নাইকিয়া হৈ যায়। সচৰাচৰ যোনিৰ পৰা যি গুণ ওলায় সেয়া আমি গম পাওঁ, কিন্তু তাৰ ভিতৰত যদি কেতিয়াবা আপুনি মাছৰ নিচিনা গুণ পায়, নাইবা পচা বস্তুৰ নিচিনা কিবা গুণ পায়, নাইবা ধৰক কিবা বস্তু আছে গেলি গৈছে, এই গুণবোৰ পালে আপোনালোকে তৎক্ষণাত এজন গাইনকলজিষ্টক দেখুৱাই ল'ব। এই গোন্ধৰ লগত যদি আৰু কিছুমান লক্ষণে দেখা দিয়ে তেতিয়াহ'লে আপোনালোকে প্লিজ এজন গাইনকলজিষ্টক দেখুৱাব। মই এতিয়া আপোনালোকক সেই লক্ষণসমূহৰ কথা কওঁ। সেই লক্ষণসমূহ হ'ল আপোনালোকৰ যোনি বহুত বেছি খজুৱায়, জ্বলা পোৰা কৰে, বিষায়, যেতিয়া আপোনালোকে যৌনক্ৰিয়া কৰে তেতিয়াও বিষায়। ইয়াৰ বাহিৰেও যদি আপোনালোকৰ ভেজাইনাৰ পৰা ৱাইট ডিচাৰ্জ হয়, বহুত আঠাজাতীয় ডিচাৰ্জ হয়, নাইবা যদি আপোনালোকৰ ব্লিডিং হয়, ব্লিডিং মানে মই মাহেকীয়াৰ কথা কোৱা নাই, মাহেকীয়াৰ আগত নাইবা মাহেকীয়াৰ পিছত যেতিয়াই তেতিয়াই যদি ব্লিডিং হয় তেতিয়ালে সেয়া কিন্তু খুব গুৰুতৰ কথা। এই গুণ আৰু এই লক্ষণসমূহে যদি দেখা দিছে তেতিয়াহ'লে তৎক্ষণাত এজন গাইনকলজিষ্টক দেখুৱাই ল'ব। আমাৰ চকুজুৰি, হাত দুখন, ঠিক তেনেদৰে ভেজাইনাও আমাৰ শৰীৰৰ এটা অৰ্গেন, যোনিও আমাৰ এটা অংগ হয়। সেই অংগত যদি কিবা সমস্যাই দেখা দিছে তেতিয়াহ'লে তাক লাজ কৰিবলগীয়া একো কথা নাই। আয়ুষ্মান ভৱৰ জৰিয়তে জ্ঞানমূলক ভিডিঅ' মই আপোনালোকৰ মাজলৈ আনিবলৈ চেষ্টা কৰোঁ। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'সমূহ ভাল লাগিছে। য়োগা, এক্সাৰচাইজ, মেডিটেশ্যন, ডায়েট, স্কিন কেয়াৰ, মটিভেশ্যন এণ্ড ছেক্স এডুকেশ্যন, এই সাতটা টপিকৰ ওপৰত ভিডিঅ' বনাই মই আপোনালোকৰ মাজলৈ লৈ আনো। অসমবাসী ৰাইজৰ মাজত হেলথ এণ্ড ৱেলনেছৰ সজাগতা লৈ অহাটোৱে হ'ল আয়ুষ্মান ভৱৰ মূল মন্ত্ৰ। এই প্ৰচেষ্টাত আপোনালোকে যি সহায়ৰ হাত আগবঢ়াই আহিছে তাৰ কাৰণে মই আপোনালোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেকৈ মোক মৰম দি থাকিব, ছাপৰ্ট কৰি থাকিব। পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।